আপোনাৰ ওচৰত যদি এখন ৰেচন কাৰ্ড আছে বা আপুনি যদি পি এম কিষাণ সন্মান নিধি আঁচনিখনৰ পৰা বছৰি 6,000 টকাকৈ লাভ কৰি আহিছে বা নতুনকৈ যদি আপুনি এপ্লাই কৰিম বুলি ভাবি আহিছে বা আপোনাৰ যদি কিস্তি বন্ধ হৈ গ'ল আৰু আপোনাৰ ওচৰত যদি এটা আধাৰ কাৰ্ড আছে আপুনি এতিয়ালৈকে আধাৰ কাৰ্ডৰ যিটো নতুন কাম কৰিবলৈ কৈ আছে সেইটো যদি আপুনি এতিয়ালৈকে কৰা নাই আৰু লগতে আপুনি যদি এজন কৃষক হয় তেনেহ'লে আপোনালোকৰ কাৰণে আজি এই ভিডিঅ'টোত মই কেইটামান গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন লৈ আহিছোঁ। গতিকে একেটা ভিডিঅ'তে আপোনালোক সকলোৱে মানে যিসকলৰ ধৰি লওক ৰেচন কাৰ্ড আছে, যিসকল পি এম কিষাণ হিতাধিকাৰী হয় আৰু আধাৰ কাৰ্ডটো আমাৰ সকলোৰে আছে আৰু লগতে যিসকল কৃষক হয় এই সকলো লোকৰ কাৰণে মই আজি এই ভিডিঅ'টোত কেইটামান জৰুৰী ইনফৰ্মেশ্যন লৈ আনিছোঁ। যিকেইটা ইনফৰ্মেশ্যন আপোনালোকে 31 ডিচেম্বৰ আগতে লাভ কৰাটো যথেষ্ট প্ৰয়োজনীয় হয়। বহুতকেইটা কাম আপোনালোকে ইয়াৰ ভিতৰত 31 ডিচেম্বৰ আগতে কৰি ল'ব লাগিব। যদি নকৰে তেনেহ'লে আপোনালোকে ইয়াৰ লাভসমূহ আহিবলগীয়া সময়ত নেপাব পাৰে। গতিকে কি হয় এই ইনফৰ্মেশ্যনটো জানিবৰ কাৰণে সম্পূৰ্ণ ভিডিঅ'টো চাব। এতিয়ালৈকে যদি লাইক এটা কৰা নাই ভিডিঅ'টো লাইক এটাও কৰি দিয়ক। চেনেলটোলৈ যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'বা এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ ৰেগুলাৰ চাবৰ কাৰণে। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া প্ৰথমে আৰম্ভ কৰোঁ আমি ৰেচন কাৰ্ডখনক লৈ। আপোনালোক সকলোৱে গম পায় যে ৰেচন কাৰ্ডৰ ওপৰত বৰ্তমান আমাৰ ভাৰত চৰকাৰে হওক বা অসম চৰকাৰে হওক যথেষ্ট গুৰুত্ব দি আছে। ৰেচন কাৰ্ডটো এতিয়া এনেকুৱা হৈ পৰিছে যে আমাৰ যিটো আয়ুষ্মান কাৰ্ড আছে, আয়ুষ্মান কাৰ্ডটো যদি আপোনালোকৰ ওচৰত নাথাকে, আপোনাৰ ওচৰত যদি নাথাকে তেনেহ'লে ৰেচন কাৰ্ডটোৰ জৰিয়তেও আপোনালোকে ফ্ৰী চিকিৎসা ল'ব পাৰিব বুলি চৰকাৰে কৈছে। গতিকে ৰেচন কাৰ্ডক লৈ বহুতো জেগাত বেমিজালিও হৈছে। বহুতো মানুহ ধৰি লওক অযোগ্য যিসকল হিতাধিকাৰী তেওঁলোকে ৰেচন কাৰ্ড লৈ কাম কৰি আছে বা বহুতো জেগাত চাউল দিয়াক লৈ বা অন্য যিসমূহ ৰেচন আছে ৰেচন দিয়াসমূহক লৈ বহুতো বেমিজালি কৰে। গতিকে এনেকুৱা ক্ষেত্ৰত চৰকাৰে আমাক কেইমাহমানৰ আগতে কৈছিলে যে আপোনাৰ যিখন ৰেচন কাৰ্ড আছে এই ৰেচন কাৰ্ডখন আপোনালোকে আধাৰ কাৰ্ডৰ লগত লিংক কৰিব লাগিব। যদি আপুনি আধাৰ কাৰ্ডৰ লগত লিংক নকৰে তেনেহ'লে আপোনাৰ ৰেচন কাৰ্ডখন কাটি দিয়া হ'ব, মানে আহিবলগীয়া সময়ত আপুনি সেই ৰেচনসমূহ লাভ নকৰিব। গতিকে চৰকাৰে এতিয়া এটা ডেডলাইন দিছে। নিউজৰ মতে জানিব পৰা গৈছে যে 31 ডিচেম্বৰ হৈছে আধাৰ কাৰ্ড আৰু আপোনাৰ ৰেচন কাৰ্ডখন লিংক কৰাৰ লাষ্ট ডেট। ঠিক আছে, গতিকে আপুনি যদি এতিয়ালৈকে লিংক কৰা নাই, কিবা কাৰণত যদি লিংক কৰা নাছিলে তেনেহ'লে লিংক কৰাই ল'ব। কিন্তু জানিব পৰা মতে প্ৰায়সকল লোকে এতিয়ালৈকে লিংক কৰিলে, কিন্তু যিহেতু ডেডলাইন এটা দিছে আৰু নিউজৰ মতে জানিব পৰা গৈছে, গতিকে আপোনালোকে যদি কৰা নাই তেনেহ'লে 31 ডিচেম্বৰ আগত আপোনাৰ যিটো লিংক আছে সেই লিংকটো কৰি ল'ব। এতিয়া আহোঁ পি এম কিষাণক লৈ। যিসকলে পি এম কিষাণ সন্মান নিধি আঁচনিখনৰ পৰা পইচা লাভ কৰি আহিছে আপোনালোকৰ কাৰণে কেইটামান গুৰুত্বপূৰ্ণ খবৰ আছে আৰু ইয়াক লৈ মই এটা ভিডিঅ' বনাইছিলোঁ। কিন্তু আপোনালোকক মই ভাবিলোঁ যে ভালকৈ কথাটো কৈ দিয়া যাওক, কাৰণ বহুতো লোকে সেই ভিডিঅ'টো চোৱা নাছিলে, তাৰ কাৰণে বহুতো লোকে কিছুমান কুৱেশ্যনো কৰি আছিলে। মই সেইকাৰণে আজি এই ভিডিঅ'টোত আপোনালোকৰ এই যিটো পি এম কিষাণৰ কেটেগৰী বা পি এম কিষাণৰ নিউজ সেইটো মই এড কৰি দিম বুলি ভাবিলোঁ। এতিয়া পি এম কিষাণক লৈ চৰকাৰে যিহেতু আপোনালোকক মই এটা ভিডিঅ'ত কৈছিলোঁ যে 1 ডিচেম্বৰৰ পৰা 15 জানুৱাৰীলৈকে তেওঁলোকে এটা কেম্পেইন ষ্টাৰ্ট কৰিছে। সেই কেম্পেইনটোৰ জৰিয়তে চৰকাৰে কি কৰিছে যে যিসকল লোকে পি এম কিষাণত নতুনকৈ আবেদন কৰিম বুলি ভাবি আছিলে কিন্তু আবেদন কৰিব পৰা নাই, বহুতো ক্ষেত্ৰত তেওঁলোকে কিছুমান ডকুমেণ্টছ ৰিলেটেড খেলিমেলি হোৱাৰ কাৰণে বা কিবাকিবি হোৱাৰ কাৰণে আবেদন কৰিব পৰা নাছিলে, তেওঁলোকৰ কাৰণে এটা কেম্পেইন ষ্টাৰ্ট কৰিছে যিটো 1 ডিচেম্বৰৰ পৰা 15 জানুৱাৰীলৈকে চলিব। গতিকে আপোনালোকে ধৰি লওক পি এম কিষাণত যদি পইচা লাভ কৰা নাছিলে, কিবা কাৰণত যদি কিস্তি বন্ধ হৈ গ'ল, নতুনকৈ যদি আপুনি আবেদন কৰিম বুলি ভাবি আছে তেনেহ'লে আপোনাৰ অঞ্চলত যদি এনেকুৱা কেম্পেইন হৈছে, আপোনাৰ যদি পঞ্চায়তত এনেকুৱা কিবা শিবিৰ পাতিছে তেনেহ'লে আপুনি সোনকালে খবৰ কৰিব। পি এম কিষাণ ৰিলেটেড কামসমূহ আপোনালোকে তাতে কৰিব পাৰিব, কাৰণ আপোনালোকক মই প্ৰায় ভিডিঅ'তে কৈ থাকোঁ যে পি এম কিষাণৰ ৰিলেটেড যিসমূহ কাম আছে পঞ্চায়তে বহুতো জেগাত শিবিৰ পাতি পাতি তেওঁলোকে এইসমূহ কাম কৰি থাকে আৰু কিছুমান পঞ্চায়তত এইসমূহ কাম ৰেগুলাৰ চলিয়ে থাকে। মানে আপোনাৰ পি এম কিষাণ হওক বা চৰকাৰী যিসমূহ আঁচনি থাকে সেই আঁচনিসমূহক লৈ কাম চলি থাকে। গতিকে আপুনি পি এম কিষাণৰ যদি পইচা লাভ কৰা নাই, নতুনকৈ আবেদন কৰিম বুলি ভাবি আছে তেনেহ'লে আপোনালোকৰ অঞ্চলত এনেকুৱা শিবিৰ যদি পাতিছে সোনকালে আপুনি যোগাযোগ কৰি এইসমূহ কাম তাতে কৰিব পাৰে। যদি কৰা নাই তেনেহ'লে আপুনি চি এছ চি চেণ্টাৰৰ ওচৰতো আপোনালোকে গৈ পি এম কিষাণৰ কাৰণে নতুনকৈ আবেদন কৰিব পাৰে। কিন্তু এটা কথা মনত ৰাখিব, পি এম কিষাণৰ লৈ কিছুমান ধৰি লওক জিলাই জিলাই কিছুমান আপোনাৰ কাম অলপ মানে বেলেগ বেলেগ হ'ব পাৰে। এতিয়া ধৰি লওক কিছুমান জিলাত পি এম কিষাণৰ এপ্লাই চলি নাথাকিবও পাৰে, কিন্তু কিছুমান জেগাত চলি থাকিব পাৰে। সেইকাৰণে প্ৰথমে খবৰ কৰি ল'ব যে এইটো চলি আছে নে নাই চলা, কাৰণ চেণ্ট্ৰেল গভৰ্ণমেণ্টে কৈছে যে পি এম কিষাণৰ যিসকল নতুনকৈ হিতাধিকাৰী হ'ব বিচাৰিছে তেওঁলোকে এতিয়া আবেদন কৰিব পাৰে। তাৰ কাৰণে আপুনি চি এছ চি চেণ্টাৰ ভিজিট কৰিব, নহ'বা শিবিৰ যদি পাতিছে তেনেহ'লে শিবিৰত গৈ আপোনালোকে এইসমূহ কাম কৰিব পাৰে। এতিয়া আহোঁ আধাৰ কাৰ্ডক লৈ। এই আধাৰ কাৰ্ডক লৈ আপোনালোকৰ মাজৰে বহুতেই এতিয়া কনফিউজ হৈ আছে আৰু বহুতেই ভাবিছে যে আমাৰ আধাৰ কাৰ্ডটো বন্ধ হৈ যাব, কিবা হ'ব, কাৰণ চৰকাৰে মাজতে কৈছিলে যে আধাৰৰ যিটো ডকুমেণ্টছ আপোনালোকৰ সেই ডকুমেণ্টছটো আপডেট কৰিব লাগিব। আৰু তাৰ ওপৰত মই এটা ভিডিঅ' বনাই থৈছোঁ যে আধাৰ কাৰ্ড কোনসকল লোকে আপডেট কৰিব লাগিব, আপুনি আপডেট কৰিব লাগিবনে নালাগে আধাৰ কাৰ্ডটো, সেইটোৰ ওপৰতো মই ভিডিঅ'টো বনাই থোৱা আছিলে। গতিকে আপুনি যদি সেই ভিডিঅ'টো চোৱা নাই তেনেহ'লে কৈ দিওঁ যে আধাৰ কাৰ্ডত যিটো লাষ্ট ডেট আছিলে ডকুমেণ্টছ আপডেট কৰা সেইটো আছিলে 15 ডিচেম্বৰ 2023। কিন্তু চৰকাৰে কৈছে যে মানুহখিনিয়ে তেওঁলোকৰ যিটো কাম আছে সেই কামটো যথেষ্ট ভাল ৰিয়েকশ্যন দিছে, বহুতো মানুহ আগলৈ ওলাই আহিছে, কামখিনি কৰিছে। গতিকে যিটো
ডেট আছিলে, ডেটটো এটা বঢ়াই দিয়া হ'ল, সেই ডেটটো এতিয়া 14 মাৰ্চলৈকে কৰি দিছে, মানে 14 মাৰ্চ 2024লৈকে আপুনি আধাৰ কাৰ্ডটোৰ ডকুমেণ্টছ আপডেট কৰিব পাৰিব। যদি আপোনাৰ ধৰি লওক ডকুমেণ্টছত কিবা খেলিমেলি হৈ আছিলে, আপুনি ধৰি লওক আপডেট সেইকাৰণে কৰিব বিচৰা নাছিলে, তেনেহ'লে এতিয়া আপোনাৰ হাতত টাইম আছে। কিবা যদি খেলিমেলি বা নামক লৈ কিবা যদি আপোনাৰ ডকুমেণ্টছত ভুল হৈ আছিলে সেইকাৰণে আপুনি আপডেট কৰা নাছিলে, তেনেহ'লে আপুনি ঠিক কৰি বা আপুনি লাহে ধীৰে 14 মাৰ্চলৈকে আপোনাৰ হাতত টাইম আছে, আপুনি আধাৰ কাৰ্ডৰ ডকুমেণ্টছ আপডেট কৰিব পাৰে। এতিয়া আধাৰ কাৰ্ড ডকুমেণ্টছ আপডেট কিয় কৰিবলৈ কৈছে চৰকাৰে, সেইটো বিষয়ে জানিবলৈ হ'লে আপোনাক মই এই ভিডিঅ'টোৰ শেষতে আপোনাৰ স্ক্ৰীনত সেই ভিডিঅ'টো দি দিম, আপুনি সেই ভিডিঅ'টো চাই সম্পূৰ্ণখিনি ইনফৰ্মেশ্যন লাভ কৰিব পাৰিব। এতিয়া শেষৰ যিটো খবৰ আহিছে, এইটো আহিছে আপোনাৰ কৃষকসকলৰ কাৰণে, যিসকলে খেতি কৰে, যিসকলে ধৰি লওক ধান খেতি কৰে বা অন্য খেতি কৰে, তেওঁলোকৰ কাৰণে এইটো ইনফৰ্মেশ্যন আহিছে। আৰু এই ইনফৰ্মেশ্যনটো আহিছে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাখনক লৈ। ফচল বীমা যোজনাক লৈ চৰকাৰে, মানে আমাৰ যিটো কৃষি বিভাগ আছে, তেওঁলোকে এটা ন'টিফিকেশ্যন জাৰি কৰিছে। তেওঁলোকে আপোনালোকক ন'টিফিকেশ্যনটো মই দেখুৱাই দিছোঁ কি আছে। প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা আঁচনিখনৰ কাৰ্যকৰী নিৰ্দেশনা উল্লেখ কৰা হৈছে যে যদিহে বেংক কৰ্তৃপক্ষই জাননীকৃত শস্যৰ বাবে শস্য ঋণ বা KCC লাভ কৰা যোগ্য কৃষকক PMFEY আঁচনিত অন্তৰ্ভুক্ত নকৰে, তেন্তে শস্যৰ সম্ভাৱ্য ক্ষয় ক্ষতিৰ ক্ষতিপূৰণ বেংকে পৰিশোধ কৰিবলৈ দায়িত্ববোধ হ'ব, যদিহে কৃষকজনে স্বইচ্ছাৰে বীমাকৃত নকৰিবলৈ প্ৰপত্ৰ স্বাক্ষৰ নকৰে। এতিয়া চাওক, আপোনালোক সকলোৱে গম পায় যে ফচল বীমা যোজনাখনৰ জৰিয়তে চৰকাৰে যিসকল কৃষক আছে তেওঁলোকৰ যদি ফচলসমূহ লোকচান হৈ যায়, কিবা নষ্ট হৈ যায়, সেইসমূহৰ কাৰণে বীমা কৰিবৰ কাৰণে চৰকাৰে কৈ থাকে। আৰু আমাৰ অসম চৰকাৰে বহুতো পদক্ষেপ লৈছিলে, মাজে মাজে তেওঁলোকে শিবিৰো পাতিছিলে, অঞ্চলে অঞ্চলে গৈ মেলি এইসমূহক লৈ যিটো আপোনাৰ ধৰি লওক মাজত যিটো ইনফৰ্মেশ্যন সেইটো তেওঁলোকে দিছিলে। গতিকে আপুনি যদি এতিয়ালৈকে কৰা নাই, বা ধৰি লওক বেংকে যদি আপোনালোকক শস্য ঋণ বা KCC লাভ কৰা যিসকল যোগ্য কৃষক আছে তেওঁলোকক যদি আঁচনিত অন্তৰ্ভুক্ত নকৰে, তেনে শস্যৰ যিসমূহ সম্ভাৱ্য ক্ষয় ক্ষতি হ'ব পাৰে সেইসমূহৰ কাৰণে সম্পূৰ্ণ বেংক কৰ্তৃপক্ষ দায়বদ্ধ হ'ব, যদিহে কৃষকজনে স্বইচ্ছাৰে বীমাকৃত নকৰিবলৈ প্ৰপত্ৰত স্বাক্ষৰ নকৰে। ঠিক আছে, লগতে চৰকাৰে কৈছে যে বড়ো ধান কুঁহিয়াৰ পঞ্জীয়নৰ অন্তিম তাৰিখ হৈছে আপোনাৰ 15 ফেব্ৰুৱাৰী 2024 টাইম আছে, কিন্তু আলু, সৰিয়হ আৰু মাকৈৰ যিসকলে খেতি কৰে তেওঁলোকৰ পঞ্জীয়নৰ অন্তিম তাৰিখ হৈছে 31 ডিচেম্বৰ 2023 চন। সবিশেষ জানিবলৈ আপুনি জিলা কৃষি বিষয়া, মহকুমা বিষয়া আৰু কৃষি উন্নয়নৰ বিষয়াৰ সৈতে আপুনি যোগাযোগ কৰিব পাৰে। গতিকে যিসকলে আলু, সৰিয়হ, মাকৈ এইবিলাকৰ খেতি কৰে তেওঁলোকে পঞ্জীয়ন কৰিব লাগিব, মানে ফচল বীমা যোজনা যদি আপুনি এতিয়ালৈকে পঞ্জীয়ন কৰা নাই তেনেহ'লে 31 ডিচেম্বৰলৈকে আপোনাৰ হাতত টাইম আছে, আপুনি কৰি ল'ব। বাকী ফচল বীমাৰ বিষয়টো মই আপোনালোকক মাজে মাজে ভিডিঅ' কৈয়ে থাকোঁ যে এইটো কিয় আমাৰ কাৰণে প্ৰয়োজনীয়, কৃষকসকলৰ কাৰণে কিয় প্ৰয়োজনীয়। গতিকে আপুনি যদি কৰা নাই তেনেহ'লে আপোনালোকে ওচৰত যিসকল ব্যক্তিৰ কথা ক'লোঁ তেওঁলোকৰ লগত যোগাযোগ কৰি আপোনালোকে ইয়াৰ বিষয়ে আৰু সবিশেষ জানি এই আঁচনিখনত আপোনালোকে নিজৰ নামটো অন্তৰ্ভুক্ত, মানে পঞ্জীয়ন আপোনালোকে কৰিব পাৰে। গতিকে এইকেইটা আছিলে যে আপোনালোকক দিবলগীয়া ইনফৰ্মেশ্যন। আপোনাৰ ওচৰত যদি ৰেচন কাৰ্ড আছে তেনেহ'লে 31 ডিচেম্বৰ আগত আপোনালোকে ৰেচন কাৰ্ডৰ লগত জড়িত সেইটো কাম কৰি ল'ব, আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ড লিংকটো। আৰু যি ধৰি লওক আপোনাৰ PM কিষাণৰ কথা ক'লোঁ, PM কিষাণৰ ধৰি লওক এনেকুৱা যদি শিবিৰ আপোনাৰ অঞ্চলত হৈছে, কাৰণ বহুতো লোকে গমেই নাপায় এনেকুৱা শিবিৰ পাতি গুচি যায়গৈ, আপোনাৰ অঞ্চলত যদি হৈছে খবৰ খাতি কৰিব, যদি হৈছে তেনেহ'লে PM কিষাণ ৰিলেটেড কামসমূহ আপুনি তাতে গৈ মেলি ছল্ভ কৰিব পাৰিব। আৰু তাৰপিছৰ যিটো আপোনালোকক ক'লোঁ আধাৰ কাৰ্ড ৰিলেটেড আপডেট, আধাৰ কাৰ্ডৰ লগত আমাৰ কিয় ডকুমেণ্টছ আপডেট কৰিবলৈ কৈছে তাৰ বিষয়ে জানিবলৈ হ'লে আপোনাৰ স্ক্ৰীনত যিটো ভিডিঅ' ওলাই আছে, এই ভিডিঅ'টো নিশ্চয়বাৰ চেকআউট কৰক। ইয়াতে মই কৈ থৈছোঁ যে আধাৰ কাৰ্ডটো আপোনালোকে ডকুমেণ্টছ আপডেট কৰাটো আধাৰ কাৰ্ডৰ লগত কোনসকল লোকৰ প্ৰয়োজনীয় আৰু কিয় প্ৰয়োজনীয় মই এই ভিডিঅ'তে কৈ থোৱা আছে। গতিকে এইটো আছিলে দিবলগীয়া ইনফৰ্মেশ্যন, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব, অন্য ভিডিঅ' চাবলৈ আমাৰ চেনেলটো নিশ্চয় আপুনি ভিজিট কৰিব পাৰে। লগতে অন্য ভিডিঅ'ত আজিলৈ